ইয়াত আমি এখন 150খন বিছনাযুক্ত উচ্চ পৰ্যায়ৰ হস্পিটেল নিৰ্মাণ কৰিম। তাৰ কাৰণে আমি প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ। এইখিনি টেণ্ডাৰ হোৱাৰ পথত অতি সোনকালে টেণ্ডাৰ হৈ ইয়াৰ কাম ঠিকাদাৰক দিয়া হ'ব। আৰু লগতে ইয়াত আমাৰ যিখন ব্লক পি এইচ চি আছে, ব্লক পি এইচ চিৰ এটা প্ৰশাসনিক ভৱন ইয়াত হ'ব। মানে এই স্বাস্থ্যখণ্ডটোৰ বাবে এই ইয়াত এটা প্ৰশাসনিক ভৱন হ'ব। সেইটোৰ কাৰণে আমি ঠাইখিনি আজি নিৰ্বাচন কৰিছোঁ। সেইটোৰ মানে ইতিমধ্যে কাম পাইছে, গতিকে অতি সোনকালে কামটো ইয়াত নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব। সকলো সা সুবিধা থাকিব। 150খন বিছনা, আৰু এতিয়া ইয়াত আছে 50খন বিছনা, গোটেইখিনি মিলি 200খন বিছনাযুক্ত জখলামন্ধাৰ এই চিকিৎসালয়। কিমান টকা ব্যয় হৈ পাইছে? ব্যয় এতিয়া টেণ্ডাৰ হোৱাৰ সময়ত মই ক'ব পাৰিম, এইখিনি প্ৰায় 100 কোটিৰ ওচৰা ওচৰি, 100 কোটিত নহ'ব, অলপ কম হ'ব। কলিয়াবোৰৰ এটা দীৰ্ঘদিনীয়া সমস্যা ধৰিব, এইটো নিশ্চয় ইয়াত আমাৰ দীৰ্ঘদিনীয়া সমস্যা দূৰ হ'ব বুলি এইকাৰণে ভাবিছোঁ। আমাৰ নগাঁও চিভিল হস্পিটেল আমাৰ ইয়াৰ পৰা প্ৰায় জখলাবন্ধাৰ পৰা প্ৰায় 60 কিলোমিটাৰ, আমাৰ বাগৰিৰ পৰা আহিব লাগিলে তাতোতকৈ বেছি, প্ৰায় 90 কিলোমিটাৰ ওচৰা ওচৰি হৈ যায়। গতিকে কলিয়াবৰৰ এই বৃহৎ অঞ্চলৰ ৰাইজৰ সুবিধা হ'ব বুলি মই ভাবিছোঁ। যদি সেইটোত প্ৰভিজন থাকে, এই যিটো ঘৰটো হ'ব এইটো চাৰি জেগাটো বাঢ়িব যে মাৰ্ট